Hi friends, welcome to my channel Minmas Vlogs. Asa Miss. Aro itu kono vlog noy to mo video tor arambh hoite korise apnaloko. Aro ei video tot apnalok ta dhuniya gaming application or bikhe kom. Jitu application ot apnaloke ghorote boi eta dhuniya earning koriba pare. Aro jetu bortoman durga pujar somoy to poisano kakna lage. Poisa hokoloke lage. Jodi apuni bhabi ase je ghorote boi kene koinu poisa income koriba pare, tete hole apuni video to khekoloke sa hokolokhini kom pabo. Aro application to nam hoise Crown 11 app. Eitu eta dhuniya gaming application hoy. আৰু এই এপ্লিকেচনটোত আপোনালোকে ধুনীয়াকৈ গেম খেলি আৰ্নিং কৰিব পাৰে এপটোত আপোনালোকে দুটা হিচাপত ইনকাম কৰিব পাৰে এটা হৈছে ইনভেষ্টমেণ্ট যদি আপোনাৰ হাতত অলপ পইচা আছে তো সেই পইচাটো দি কিনে আপুনি ধুনীয়া এটা এমাউণ্ট মানে খেলা খেলি যাব পাৰে এটা হৈছে ৰেফাৰেল নাম বা আপোনাৰ লগৰে হওক বা বন্ধুকে যদি আপুনি কাৰোবাক শ্বেয়াৰ কৰে আৰু সেনেকৈ আপোনালোকে ইনকাম কৰিব পাৰিব তাৰ বাবে আপুনি প্ৰথমতে ধুনীয়াকৈ এপ্লিকেচনটো ৰেজিষ্টাৰ কৰি ল'ব লাগিব এপ্লিকেচনটোৰ লিংকটো আছে মোৰ ডেছক্ৰিপশ্যনত আপোনালোকে ধুনীয়াকৈ ডেছক্ৰিপশ্যনত থকা লিংকটো ক্লিক কৰি ধুনীয়াকৈ ৰেজিষ্টাৰ হৈ ল'ব যদি আপুনি আপোনাৰ ফ্ৰেণ্ডৰ ৰিচাৰ্জটো আপোনাৰ লিংকেৰে কৰে তেতিয়াহ'লে আপুনি 30% কমিছন পাব আৰু আপুনি মোৰ লিংকটোৰ পৰা ৰেজিষ্টাৰ হোৱাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখাব য'ত আপোনালোকে মিষ্ট্ৰি বক্স লাকি স্পিন কৰি কিনে পইচা ইনকাম কৰিব পাৰে তো প্ৰথমতে আপুনি 100 টকা এটা ইনভেষ্টমেণ্ট কৰিব লাগিব তো ইয়াতে ধুনীয়াকৈ ৰিচাৰ্জৰ অপশ্যনত যাই কিনে 100 টকা এটা ৰিচাৰ্জ কৰি আপুনি ধুনীয়াকৈ ইনকাম কৰিব পাৰে মানে খেলি কিনে 100 টকাটো ৰিচাৰ্জ হোৱাৰ পিছত আপুনিনো কেনেকৈ গেম খেলিব মই সেইটো দেখাই দি আছোঁ আপোনালোকক ধুনীয়াকৈ ইয়াত আপোনালোকে ধুনীয়াকৈ দুটা অপশ্যন পাব এটা হৈছে মিষ্ট্ৰি বক্স আৰু এটা আছে লাকি স্পিন মই সেই মিষ্ট্ৰি বক্সত ক্লিক কৰি দিলোঁ আৰু মিষ্ট্ৰি বক্সত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আপোনালোকে দেখা পাব আৰু ইয়াত আপুনি 1 টকাৰ পৰা স্পিন কৰি পইচা ইনকাম কৰিব পাৰে ইয়াত আহি থকা নিচিনা আৰু ইয়াত আপুনি কিবা নহয় কিবা এটা পাব গেৰাণ্টেড সেইটো তো ইয়াতে দেখা পাইছে মই পাই গ'লোঁ তো এনেদৰে আপুনি মিষ্ট্ৰি বক্স অপেন কৰি মানে পইচা ইনকাম কৰিব পাৰে আৰু এতিয়া দেখাই দিছোঁ মই স্পিন কৰি কেনেকৈ পইচা ইনকাম কৰিব তো তাৰ বাবে আপুনি ধুনীয়াকৈ এই চাইডে স্পিনত যাব লাগিব আৰু ইয়াত ধুনীয়াকৈ আপুনি স্পিনত ক্লিক কৰি আপোনাৰ ইচ্ছা অনুযায়ী পইচাটো লগাই এই চাইডে আপুনি স্পিন কৰি দিব লাগিব আৰু এই দেখা পাইছে মই 3840 টকা পাই গ'লোঁ তো ঠিক মই খেলাৰ নিচিনা আপুনি খেলি কিনেও পইচা ইনকাম কৰিব পাৰে আৰু ইয়াত এনেকুৱা নহয় যে আপুনি একোৱেই নাপাব তো আপুনি কিবা নহয় কিবা এটাতো পাব এইটো গেৰাণ্টেড তো ইয়াত আপোনাৰ এটাও স্পিন মিছ নাযায় তো ইয়াত আপুনি 100 টকাতকৈ বেছি ৰিচাৰ্জ কৰিব কোনো দৰকাৰ নাই 100 টকা ৰিচাৰ্জ কৰিলে হৈ যাব আপোনাৰ আৰু যদি আপুনি ইণ্টাৰেষ্ট তেতিয়াহ'লে গেমটো খেলিব পাৰে গেমখন নিজৰ ইচ্ছা অনুযায়ী খেলিব মই কৈছোঁ বুলি যে খেলিব তেনেকুৱা কোনো কথা নহয় আপুনি নিজৰ ইচ্ছামতে খেলিব তো মোৰ ডেছক্ৰিপশ্যনত লিংকটো আছে তো ৰেজিষ্টাৰ কৰি খেলক